Now being recorded. So, good evening to all, and welcome to this special session on interview. আমি সময়টোতো আমাৰ সবৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হয় এইটো সময়, চ' বেছি সময় নষ্ট নকৰোঁ। মই মানে কেলে মই আপোনালোকক মানে মাতিলোঁ আজি, গুড ইভিনিং পলাশ। আপোনালোক মানে মিটিংটো কৰাৰ উদ্দেশ্যটো হৈছে কি যে কিছুমান কমন থ্ৰেড কিছুমান দেখিছোঁ, কমন থিম কিছুমান দেখা পালোঁ মানে, য'ত মানে হয়তো আপোনালোকৰ অলপমান মানে অকণমান বেটাৰ প্ৰিপেয়াৰ্ড হ'লে বা বেটাৰ আইডিয়া থাকিলে হয়তো আপোনালোকে বেটাৰ পাৰফৰ্ম কৰিব পাৰে ইণ্টাৰভিউত। চ' আৰু পলম নকৰি পেলাই লেট আছ বিগিন। চ' মই এটা কথা মন কৰিলোঁ, আপোনালোকৰ যেতিয়া এইটো প্ৰশ্ন সোধা যায় যে কিয় চিভিল চাৰ্ভিচ, ৱাই চিভিল চাৰ্ভিচ, তাতে আপোনালোকে ভালে এনচাৰ দিছে। নিজৰ মানে মই ক'ম যে এৰাউণ্ড 60% তেওঁলোকৰ নিজৰ যিখিনি বেকগ্ৰাউণ্ড মানে পাৰ্চনেল ৰিজনছবিলাকৰ বেচিছত জাষ্টিফিকেশ্যনটো কৰিব মানে চেষ্টা কৰিছে। যে পাৰ্চনেল লাইকছ ডিছলাইকো হ'ব পাৰে বা এক্সিষ্টিং ট্ৰাবলছো হ'ব পাৰে বা মানে হেৰি মানে পুsh ফেক্টৰটোৰ ওপৰতে বেছি ফ'কাছ কৰিছে। কিন্তু আপোনালোকে এটা কথা পাহৰিব নালাগে যে আপোনালোকে okay, interviewed they are looking for somebody who is willing to do a job. So they are not interested in your personal perspectives. They are just looking for the right person to do a public service. So এইটো আৰু সেইটো মানে আমাৰ মেচুৰিটিত আহে বস্তুটো যে আমি কিবা এটা কাম কৰিবলৈ যাওঁতে অকল আমাৰ নিজৰ স্বাৰ্থটোৱে ড্ৰাইভিং ফ'ৰ্চ হৈ নাথাকে, সেইটোতো ইনহেৰেণ্ট থাকিবই এটা পইণ্টত, কিন্তু আমি বস্তুটোনো কি সেইটো বুজি পেলাই কামটো কৰাটো সেইটো মানে বেছি ভাল। চ' মানে যিটো মই কৈছো ন, চব ডিচিশ্যনতে এটা কগনিটিভ এলিমেণ্ট থাকে। There is a cognitive element to your decision making and there is a emotional element to your decision making. Okay, so interview board is looking to check. Interview board is looking to check whether the cognitive element is dominant or your emotional element is dominant. বুজি পাইছেনে মই কি কৈছো? Are you getting it? Are we on the same plane? What I am trying to emphasize. So আপোনালোকৰ এই এস্পেক্টটো কেনেকে হাইলাইট হ'ব যে ইউ আৰ এ থিংকিং ক্ৰিচাৰ, আপোনালোকৰ যে বস্তুটো কনচিয়াছলি চিন্তা কৰি পেলাই আহিছে পৰীক্ষাটো, যেতিয়া আপোনালোকে চিভিল চাৰ্ভিচৰ বিষয়ে মানে নো ডাউট জেনেৰেল ষ্টাডিজতো পঢ়িছেই, আদাৰৱাইজো আপোনালোকে চিভিল চাৰ্ভিচৰ যিটো চবেই কৈ থাকে ডাইনামিক নেচাৰ, ডাইভাৰ্চিটি অফ চাৰ্ভিচ, সেইটোনো কি সেইটো গম পাব লাগে। এতিয়া মানে ল এণ্ড অৰ্ডাৰ, ৰেভিনিউ এনেকুৱা এটা দুটা চবেই কৈ থয়, কিন্তু আমি কেইটামান একচুৱেলি লিষ্ট আউট কৰি লোৱা ভাল এইকেইটা বস্তু, যে কেনেকুৱা টাইপ ডিউটিজ থাকে এজ এ চিভিল চাৰ্ভেণ্ট, যিটো যদি আপুনি কয় তেতিয়াহ'লে আপোনাৰ এনচাৰটো বেটাৰ হেৰি হ'ব। প্ৰথম কামটোতো আপোনাৰ you are in control of administration, so you are an administrator, বা এইটো আমি এনেকৈ ক'ব পাৰোঁ administrative ক'ব পাৰোঁ main job role is administrative supervision. তাৰপিছত ধৰক আপুনি ক'ব পাৰে ছাৰে হৰেণ বৰা ছাৰে কৈছিলে যিটো ৰেভিনিউ মেনেজমেণ্ট, you will be more your duty will be more towards মানে revenue areas. Okay, প্ৰথম অৱস্থাতটো সেনেকুৱাই হয় চাব ডিভিজন বিলাকতো। তাৰপিছত ধৰক
ক্ৰাইচিছ মেনেজমেণ্ট, তাৰপিছত ধৰক আপোনাৰ ডেভেলপমেণ্ট প্ৰজেক্টছ, তাৰপিছত ধৰক আপোনাৰ কণ্ডাক্টিং ইলেকশ্যনছ, এটোতো একদম টোটেলি বেলেগ এটা আপোনাৰ স্ফিয়াৰ হৈ যায়। যেতিয়া আপুনি ইলেকশ্যন কমিশ্যনৰ আণ্ডাৰত থাকে, দেন ইউৰ আদাৰ ৰেগুলাৰ ডিউটিজ একচুৱেলি টেক এ বেক চিট। তাৰপিছত ধৰক আপোনাৰ ৱেলফেয়াৰ বা ইউ কেন চে ৱেলফেয়াৰ এক্টিভিটিজ বা এড্ৰেছিং পাব্লিক গ্ৰিভেন্সেছ। তাৰপিছত ক'ব পাৰে আপুনি ৰুৰেল ডেভেলপমেণ্ট, তাৰপিছত ক'ব পাৰে ইনিচিয়েটিভছ উইথ এ গ্ৰীণ মটিভ। গ্ৰীণ মটিভ মানে এইটো অকমান হয়তো এক্সপাণ্ড কৰিব লগা হ'ব পাৰে, মানে য'ত এনভাইৰনমেণ্ট ৰিলেটেড, মানে সেইটো এটাতো আজিকালি মেজৰ থিমেই হয়, গ্ৰীণ বাজেটো আছে যেতিয়া। চ' এনেকুৱা 7-8টা মান আইডিয়া আপোনাৰ থাকিলে আপুনি তেতিয়া ডাইভাৰ্চিটিটো বেটাৰ এক্সপ্ল'ৰ কৰিব পাৰিব। ল এণ্ড অৰ্ডাৰটোৰ কথা, সেইটো এডমিনিষ্ট্ৰেশ্যন লগতে যাব, বা ষ্টিল ইউ কেন চে ল এণ্ড অৰ্ডাৰ, you can say human resource management. So what I'm trying to say is that no other job will give you this diverse a portfolio. Okay, so আজি আপুনি হয়তো মানে you are employed as a মানে ৰেভিনিউ কালেক্টৰ, ৰেভিনিউ মেনেজমেণ্ট হিচাপে আপুনি কাম কৰিছে। কাইলৈ আপোনাৰ কোনোবা এটা চিক ইণ্ডাষ্ট্ৰি এটাৰ আপোনাৰ বোলে আপোনাক ডাইৰেক্টৰ কৰি দিলে, হা, সেই ইণ্ডাষ্ট্ৰিটো চাৰ্ভাইভ কৰাব লাগে। এগেইন তাৰপিছত গৈ পেলাই আপোনাক বোলে কিবা বেলেগ এটা পৰ্টফলিঅ দিলে, সেনেকুৱা মানে ইকনমি ৰিলেটেড। তাৰপিছত বোলে আপোনাক ল এণ্ড অৰ্ডাৰ, ADC ল এণ্ড অৰ্ডাৰ কৰি দিলে, তাৰপৰা হেল্থত আনিলে। চ' এনেকুৱা এটা মানে diversity of job profile is not available to any other service. So this is what the diversity of the service is all about. Are you clear what I am trying to make you understand? Yes, sir. বুজি পাইছে ন? বাকী যাৰ ইণ্টাৰভিউ আছে সকলোৱে বুজি পাইছে। চ' সেইটো কাৰণে Yes, sir. আৰু কথাটো কি হয়, আৰু এটা মানে পাৰ্সপেক্টিভ বহুত ইম্পৰ্টেণ্ট হয়, আৰু দুটা পাৰ্সপেক্টিভ ইম্পৰ্টেণ্ট হয়। এটাটো এইটো মই ক'লো, দিছ ইজ ৰিলেটিং টু ইয়ৰ মানে why the diversity of the service, এইটো এটা পাৰ্সপেক্টিভ। সেকেন্ড পাৰ্সপেক্টিভটো হৈছে যে we are a developing society বা developing country. So এখন developing country বা society, there is always the demand for public services, হয় না? তাতো অলৰেডি মানে আমাৰ বেসিক ইনফ্রাস্ট্রাকচার মানে রাইট ফ্রম সে ফিজিক্যাল ইনফ্রাস্ট্রাকচার বা সোশ্যাল ইনফ্রাস্ট্রাকচার, মানে হেলথ হোক, এডুকেশন হোক, এইবিলাকতো আমাৰ আনমেট নিডস বিলাক আছেই ন। সো এনেকুৱা এটা ক্ষেত্ৰত who are the people on the forefront? Bureaucracy. Example, COVID যেতিয়া হৈছিলে, no doubt private sector also played its role, but who were the front soldiers or bulwark? কোন আছিলে? Bulwark was the bureaucracy. আপোনাৰ কি বুলি কয়, COVID warriors. So they were at the front foot, or they were the initial মানে defenders of any crisis in a society. So এটাতো ডেভেলপিং সোসাইটিৰ কাৰণেতো আমাৰ ক্ৰাইচিছ আহিব, আমাৰ ডেভেলপমেন্টাল নিডস আছে, হয় নাই? সো এনেকুৱা ক্ষেত্ৰত বিউৰোক্ৰেচিৰ ৰোল থাকিবই। এতিয়া আপুনি এইটো কম্পেয়াৰ কৰক আমেৰিকাৰ নিচিনা সোসাইটিখন য'ত বা জাপানৰ লগত, তাতেতো বহুতখিনি সোসাইটিল নিডস ফুলফিল হৈ গৈছে। সো দ্যাট ইজ ওয়াই মানে ৰোল অফ বিউৰোক্ৰেচি ইজ ভেৰি মাছ ইউ কেন চে ৰেলিভেণ্ট ইন ইণ্ডিয়ান সোসাইটি। সো সেইটো এটা আপোনাৰ মানে ইট ইজ এ পুল ফেক্টৰ ফৰ বিউৰোক্ৰেচি। It is something that is attracting you. And the third aspect
Third aspect that I want to highlight is that the idea of governance. আচ্ছা, যিসকলে এইমাত্ৰ জইন কৰিছে মই তেওঁলোকক আকৌ পটককৈ এখন ৰিভাইজ কৰি দিছো। We are talking about those aspects of মানে ইণ্টাৰভিউ মানে য'ত আমি মানে অলৰেডি আপোনালোকে ইণ্টাৰভিউ মক ইণ্টাৰভিউ দি গম পাইছে যিবিলাকত ধৰক মানে ইউ আৰ এট এ নট এ চাউণ্ড ফুটিং। চ' এইটো এছপেক্ট হৈছে আপুনি কিয় চিভিল চাৰ্ভিচ জইন কৰিব বিচাৰে। চ' আমাৰ বহুতে আমি মানে বস্তুটো কৈ থওঁ ডাইভাৰ্চিটি বাট ষ্টিল we tend to focus more on our personal pull মানে পুল হা মানে পাৰ্চনেল যিখিনি পুচ আছে যে সন্মান পাম কিবা পাম সেইবিলাক পিছত আহিব। আগতে জবটো কি হয় এইটো জানিব লাগে ন। তো সেইটো ক্ষেত্ৰত আমি প্ৰথম এছপেক্টটো ক'লো যে দ্য জব গিভছ এ ডাইভাৰ্ছ পৰ্টফলিঅ' হুইচ ইজ নট এভেইলেবল ইন এনি আদাৰ জব। চ' কেনেকুৱা টাইপৰ ডাইভাৰ্চিটি বুলি সুধিব পাৰে, নেক্সট লজিকেল কুৱেশ্যন হ'ব পাৰে। তো এইবিলাক কথা ক'ব যে এডমিনিষ্ট্ৰেটিভ duties, revenue, law and order, crisis management, election, rural development. In fact, মইতো সাজেষ্ট কৰিম আপোনালোকে ৰুৰেল ডেভেলপমেন্টৰ ওপৰত ভালকে এমফেচাইজ কৰিব, বিকজ এইটো আমাৰ ইণ্টাৰভিউ পেনেলৰ মেক্সিমাম মানুহ হয়তো ৰুৰেল বেকগ্ৰাউণ্ডৰে হ'ব আৰু তেওঁলোকে ৰুৰেল ৰিলেটেড বস্তুবিলাকত ইণ্টাৰেষ্টেড হ'ব যে আপুনি কেনেকে কণ্ট্ৰিবিউট কৰিব পাৰে। কোনোবা বোলে যদি আপোনালোকৰ চিভিল ইঞ্জিনিয়াৰ, মেকানিকেল ইঞ্জিনিয়াৰ, ইকনমিক্স গ্ৰেজুৱেট, তেওঁলোকে সুধিব এনভাইৰনমেন্টৰ মানুহ কোনোবা যদি আছে সুধিব যে ওকে আমাৰ এতিয়া এক্সিষ্টিং ৰুৰেল প্ৰব্লেমছ বিলাক কি কি। তেতিয়া ধৰক আপুনি ৰাইট ফ্ৰম চে ছ'চাইটেল প্ৰব্লেমছ চুপাৰষ্টিশ্যন হওক বা আমাৰ যিবিলাক মানে ছ'চিয়েল ভেলুজ কিছুমান কিবা ছ'চিয়েল ইভিলছ কিছুমান আছে, তাৰ পৰা ইকনমিক প্ৰব্লেমছ যিবিলাক আছে, এইবিলাক চৰ্ট আউট কৰাৰ ক্ষেত্ৰতো ইউ হেভ এ লিডিং ৰোল। যে মেলনিউট্ৰিচনৰ ক্ষেত্ৰত বঙাইগাঁৱত যে বিৰাট ভাল কাম হৈছে। কি আছিলে প্ৰজেক্টটোৰ নামটো? বঙাইগাঁও ডিষ্ট্ৰিক্টত হৈ যোৱা প্ৰজেক্ট এটা যে হৈছিল মেলনিউট্ৰিচনৰ কাৰণে। জানেনে? কোনো নাজানে? প্ৰজেক্ট সম্পূৰ্ণ এনেকুৱা টাইপ কামবিলাক ৰুৰেল লেভেলত হৈ থাকে। বাডি মাদাৰ যিটো কনচেপ্ট আছিল, মই কোৱা নাই এইবিলাক আপুনি মনত ৰাখক, কিন্তু বাট আইডিয়াটো লাগিব যে অ'কে ৰুৰেলত মই এগ্ৰিকালচাৰৰ কাম কি কি কৰিব পাৰি, এগ্ৰিকালচাৰৰ চেলেঞ্জ কি কি আছে। চ' এইবিলাক মানে কি হয় গম পাইছে নাই ইণ্টাৰভিউত, মানে আপুনি এনচাৰটো এনেকে দিব লাগে যাতে ফ'ল' আপ কুৱেশ্যন আপোনাৰ ষ্ট্ৰং এৰিয়াত থাকে। চ' এইবিলাক এমফেচাইজ কৰিব সেইটো কওঁতে, আৰু সেই হিচাপত মানে প্ৰিপাৰেশ্যন কৰিব। ৰুৰেলৰ ক্ষেত্ৰত মানে এগ্ৰিকালচাৰ ৰিলেটেড বস্তুখিনি যে হোৱাট আৰ দ্য চেলেঞ্জেছ অফ এগ্ৰিকালচাৰ চেক্টৰ, বা আমি কেনেকে কি কি কৰিলে ইম্প্ৰুভমেণ্ট হ'ব, এইবিলাকতো আমি থুলমূলকে আলোচনা কৰিছোৱে। ত' এই বস্তুবিলাক ইউ হেভ টু লুক ইনটু ইট। তাৰপিছত আমি কথা পাতিলো ডেভেলপিং ছ'চাইটি, বিকজ ইণ্ডিয়া ইজ এ ডেভেলপিং ছ'চাইটি, উই হেভ আনমেট নিডছ, উই হেভ ডেভেলপমেণ্টেল নিডছ, চ' উই নিড দ্য বিউৰ'ক্ৰেচি। Third aspect that I want to discuss with you is the idea of governance. মানে can anybody tell me how মানে how do you see governance in obviously developing society? Governance role to থাকিবই, but developed country to governance কথা আছে, governance বিহনেতো একোই নহয়। But what is governance according to you? Anybody can come forward and say define. CS পেপাৰটোৰ এটা পাৰ্ট আছিল এখন নহয়? Sir, Yes. sir, মানে governance decisions লোৱা আৰু decisions implement কৰাৰ যিটো process সেইটো হ'ব লাগে মোৰ মতে। সেইটো হয়, আৰু সেইটোৰ বেচিছত ছ'চাইটেল যিবিলাক ষ্টেক হোল্ডাৰ্ছ আছে তেওঁলোকৰ কাৰ কিমান চে আছে সেইটোত গম পাওঁ আমি, হয় নে? হয় sir। কোনোবা ছ'চাইটি যদি বোলে মনাৰ্কিকেল হয় তাত ডিচিশ্যন মেকিংটো চেন্ট্ৰেলাইজ হ'ব, হয় নে? চ' এতিয়া আমাৰ যেতিয়া ব্ৰিটিছৰ টাইমত গভৰ্ণেন্সটো কেনেকুৱা আছিলে? চেন্ট্ৰেলাইজ গভৰ্ণেন্স আছিলে। আৰু এতিয়া যদি আপুনি আপোনাৰ মানে গভৰ্ণেন্সৰ ক্ষেত্ৰত হোৱাট হেজ চেঞ্জড, মানে যিটো আমি গুড গভৰ্ণেন্স বুলি কৈ পেলাই আমি বস্তুটো ইলাষ্ট্ৰেট কৰো বা সেইটো নিউজে চিউজে আহে। So basically we have moved from the idea of a centralized governance to a diffused governance model. Okay, diffused governance মানে we are talking about say a model where আমি
governed over আমাৰ আগৰ ব্ৰিটিছৰ সময়টো বা you can say after even after the early মানে post independence period to it was more like মানে আমি ওপৰৰ পৰা এটা benevolent with মানে আমি govern কৰি আছো যিসকলে মানে decision making authorities থাকে তেওঁলোকৰ কাৰণে governance মানে এনেকুৱা আছিল যে you are governing from above people are the beneficiaries বুলি সেইটো পার্সপেক্টিভ আছিল আৰু এডমিনিষ্ট্ৰেচনতো সেইটো পার্সপেক্টিভ আছিল সো মানে যেটো মাই বাপ টাইপ এটিটিউড এটা আছিল ন এডমিনিষ্ট্ৰেচনৰ ক্ষেত্ৰত আপুনি ইউপি বিহাৰ গলে এটো বস্তু পুৰা পাব এতিয়াও দেখা পাব কিন্তু এতিয়া আইডিয়া অফ গভৰ্নেন্স the idea of governance that we have now is governed with so এতিয়া মানে আমাৰ কথাটো কি we have to with মানে yeah, we have to involve all the stakeholders. Here, stakeholders mean basically we are talking about people, but people are organized in multiple groups in society. So it is like governance do not happen in a top-down way. আমি এতিয়া বস্তুটো মানে stakeholder involve কৰো আমাৰ ধৰক এটো হেডিয়ত আমি আৰটিএ সাৰটিএ কথা ক'ব পাৰো সিটিজেন চাৰ্টাৰ কথা ক'ব পাৰো এটো আছে সো এটো কথা কিয় আমাৰ এই ডিসকাশনটো কিয় আহিলে যে এতিয়া যেহেতু গভৰ্নেন্সৰ ক্ষেত্ৰটো এনেকুৱা হৈ থকা নাই যে আমি টপ ডাউন বা ৰজাৰ নিচিনাকে আমি এটো হেৰি কৰিব নোৱাৰো সো আমি এতিয়া মানে মানুহক ইনভলভ কৰিব লাগিব যে ষ্টেক হোল্ডাৰ এপ্ৰোচত কৰিব লাগিব and that makes administration very you can say broad based or you can say the base is very wide now so মানে centralized হৈ থকা নাই হেতু হিচাপত আপোনালোকে এটা প্ৰিন্সিপল শুনিছে প্ৰিন্সিপল অফ সাবসিডিয়াৰিটি বুলি কয় তাৰমানে যিটো কাম যিটো লেভেলত হ'ব লাগে তাতহে হ'ব লাগে যে পঞ্চায়ত ইলেকশন যদি লোকেল লেভেলত পাতিব লাগে কন্ট্ৰোলটো লোকেল লেভেলত থাকিব লাগে লোকেল লেভেলত থাকিব লাগে এটো দিল্লীৰ পৰা কন্ট্ৰোল হ'ব নালাগে মানে তো তেতিয়াহে মানে প্ৰসেসটো you can say it is right process it is a you can say proper process বা smooth হয় ঠিক আছে so গম পালে যে এতিয়া আমাৰ মোড অফ গভৰ্নেন্স has changed আমাৰ স্ট্যাটাসটো এটো সো এনেকুৱা এটা ক্ষেত্ৰত আপুনি যেতিয়া ক'ব যে why do you want to join civil services তেতিয়া আপোনাৰ ধৰক এনসাৰটো এনেকুৱা টাইপ হ'ব পাৰে যেটো কগনিটিভ ওয়েট যদি আমি কওঁ সে yes sir মই এতিয়া যেটো কৰি আছো এটো no doubt I love what I'm doing right now মানে কোনবাই যদি কৰি আছে এটো কথা কৈছো বা কাবাৰ ব্যাকগ্ৰাউন্ড আছে কিবা এটা বস্তু যে I love what I am doing now বা I love the মানে environment that I'm working in but when I look at civil services and when I look at my country or my society I feel that there is a lot to be done and the opportunity that is provided and once I have gone through the syllabus or once I am aware about the potentialities of this job I feel attracted towards this job so তেতিয়া ক'ব যে কেনেকুৱা টাইপৰ attractions বা কেনেকুৱা কি তেতিয়া মানে ক'ব যে মানে India being a developing country, we have many unmet needs of development. To bureaucracy is the front warrior. Or the diverse job portfolio that it offers. So, এনেকুৱা এটা ক্ষেত্ৰত মানে আপুনি যেতিয়া মানে হেনেকুৱা টাইপ পার্সপেক্টিভ এটাত ক'ব যে মানে you know the situation of the country and you know the nature of the job. That is why you are selecting that job. Not because that honman আছে dignity আছে হেবিলাকো আহিব এটা পাৰ্টত যে yeah of course it is a dignified job বা কিবা আপুনি যদি কয় যে মানে পাৱাৰ হ'ব ৰেসপেক্ট দিব মানুহে আৰু হেবিলাক মানে যোনে শুনিব তেওঁলোকে অলৰেডি হেবিলাক মানে 30-40 বছৰ দেখি আহি পেলাই তেওঁলোকে গম পালে যে পাৱাৰ সাৱাৰ এবিলাক 6 মাহলৈকেহে থাকে তাৰ পিছত সোমোৱাৰ 6 মাহ মানলৈকে আপোনালোকৰ এইবিলাক বস্তু ভাল লগা হ'ব তাৰ পিছত কামৰ কথাই আহিব হেবিলাকে কেতিয়াও আপোনাক সাস্টেইন কৰিব নোৱাৰে সো তেওঁলোকে যোনে ইন্টাৰভিউ ল'ব that will actually you can say leave a bad taste on the mouth if you say all those things so মানে পাৱাৰ লাগে ৰেসপেক্ট লাগে সেই টাইপৰ কথাবিলাক কিন্তু যেতিয়া আপুনি ক'ব অবজেক্টিভলি যে এটো হয় they will appreciate the fact that you know the job you are looking for okay যেটো চাকৰিটোত কি আছে হেতু আপুনি গম পায় হেতু কাৰণে আপুনি কৰিব আহিছে ওয়েলকাম নয়ন কি হল
আহি গ'ল যে আপুনি? How is everything? আমি অলপ মানে হেৰি কৰি আছো মানে এইবিলাকে এটা কুৱেশ্যনৰ কথা আহে ইণ্টাৰভিউত যে কিয় ACS, সেই তেতিয়া সেইখিনি কথা কৈছো। এতিয়া আপুনি ৰেকৰ্ডিঙত চাই ল'ব আগৰখিনি, অকণমান টাইম গ'ল। ঠিক আছে, আৰু বাকী কওকচোন, বুজি পাইছেনে মই কি ক'ব বিচাৰিছো? কেনেকে ক'ব সেইটো বুজি পাইছেনে? হয় স্যার। এই বস্তুটো বহুত ইম্পৰ্টেণ্ট হয়, একদম মানে আপোনালোকৰ মেচিউৰিটিটো দেখাব এইটো এনচাৰত। গভৰ্নেন্স কি হয় জানিব লাগে, এডমিনিষ্ট্ৰেশ্যন কি হয় জানিব লাগে, জব ৰোলটো কি আছে সেইটো জানিব লাগে। কেতিয়াবাতো হেৰিটো সুধি দিব পাৰে ইন জেনেৰেল যে প্ৰমোশ্যন, বাট সেইটো আই ডাউট সেইটো সুধিব যে আপোনাৰ চাকৰিৰ যিটো প্ৰগ্ৰেশ্যন কেনেকে হয়, ক'ৰ পৰা কি পোষ্ট পায়, কাৰণ এইটো চাৰ্ভিচ আৰু চিভিল চাৰ্ভিচ হিচাপে যেতিয়া আপুনি সোমাই ইলেকশ্যন কি কয় এছিষ্টেণ্ট কমিশনাৰ হিচাপে সোমালে, বহুতৰ কেৰিয়াৰ গ্ৰাফটো একেই হৈ নাথাকে, বেলেগ বেলেগ হৈছে। কোনোবা ইণ্ডাষ্ট্ৰীত যাব, কোনোবা ক'ৰবাত কিবা ডাইৰেক্টৰ হ'ব, ক'ৰবাত MD হ'ব, ক'ৰবাত ছেক্ৰেটাৰী হ'ব, ক'ৰবাত কিবা হ'ব। চ' এটা জেগাত নাথাকেতো, আপুনি ডেপুটেশ্যন লৈ ক'ৰবাত গুচি যাব পাৰে, বা নৰ্মেল কেৰিয়াৰ মানে ডেপুটেশ্যন নললেও আপোনাক উইদিন আছাম গভমেণ্টটো বেলেগ বেলেগ ক'ৰবাত কিবা বেলেগ বেলেগ পোষ্ট দিব, মানে ব্ৰাঞ্চ আউট টাইপ হৈ যায় মানে চিভিল চাৰ্ভেণ্ট বিলাক, এটা লাইনত মানে ইটোৰ পিছত সিটো সেনেকে গৈ নাথাকে একেটা হেৰিয়তে। চ' এনেকুৱাও হয়, একেটা বেটছৰ মানুহ হয়তো ক'ৰবাত অকণমান মানে বেছি ভাল বস্তুতে থাকে, কিছুমান একে বেটছৰে মানুহ হয়তো বেলেগ এটা ছেক্টৰত আছে, বাট নট টু ডেট মাৰ্কছ। চ' সেইটো নহ'লে কিন্তু জব ডাইভাৰ্চিটিটোৰ কথাটো জনাটো দৰকাৰী, মানে হোৱাট ইজ দ্য নেচাৰ অফ ডাইভাৰ্চিটি। এতিয়া বুজি পাইছেনে ডাইভাৰ্চিটিৰ কথাটো? I hope I can make you clear about it. বাকীখিনি কথা ক'ব যে বাকী যিখিনি আপোনাৰ ধৰক সেইটো ইম'চনেল এলিমেণ্টটো ক'ব পাৰে, আই ৱাজ মটিভেটেড ফ্ৰম ইয়াং। বাট এটা কথা চাওক, সৰুতেতো আমি বহুত বস্তু দেখি পেলাই মানে এট্ৰেক্টেড হওঁ, এতিয়াও সেইবিলাক ৰিজনৰ কাৰণেই বস্তুটোৰ প্ৰতি এট্ৰেক্ট হ'লে সেইটো মেচিউৰিটি দেখাই জানো? When you were young, you might have been attracted by the red light of a car. But if that is still the reason, then that shows that you have not matured actually. কিন্তু আমাৰ বস্তুটো জানি পেলাই আমি কনচিয়াছলি আমি বস্তুটোৰ প্ৰতি আগবাঢ়িব লাগে ন। আমি কিবা এটা বস্তু যদি লাগে, উই শুড নো হোৱাট দ্য জব ইজ এবাউট। কনচিয়াছনেছ ডিফাইনছ ইয়ৰ মেচুৰিটি লেভেল। মানে প্ৰথমতেতো এইবিলাক কথাই ক'ব যে কি বস্তুটো কি হয়। আচ্ছা, মুভিং অন। ছেকেণ্ড যিটো ইছ্যু আই ফিল you have an understanding, but clear understanding to কৰাপশ্যনৰ ওপৰত সুধি আছে। এতিয়া এইখিনিত শুনি আছো, কৰাপশ্যনৰ ওপৰত আপোনালোকে যেতিয়া ক'ব, মানে কেনেকে টাইপকে ক'ম বুলি ভাবিছে আপোনালোকে, কওকচোন কোনোবা এজনে। মানে when you are asked about what are the why corruption is so much prevalent in Assam, এতিয়াতো কাইলে এৰেষ্ট হ'ব, আপোনালোকে নিউজত পাব চাগে, যোৰহাটৰ এডিশ্যনেল SP এজন এৰেষ্ট হৈ আছে। So things are not too well in মানে civil service in Assam. So corruption ওপৰতো সুধিব পাৰে, সুধি আছে এতিয়া ইণ্টাৰভিউ লগত মানুহক সুধি আছে। So do you have concrete idea of corruption, why it happens? স্যাৰ মই ক'ব পাৰিম নেকি স্যাৰ? কওক। স্যাৰ মই ভাবো কি স্যাৰ, কৰাপশ্যন হোৱা ঢেৰ কাৰণ আছে স্যাৰ। প্ৰথম স্যাৰ যোনবিলাক আমাৰ লজ আছে স্যাৰ, সেইবিলাক ইমান কংক্ৰিট নহয় কি চিভিল চাৰ্ভেণ্ট এজনক মানে আপোনাৰ মানে আপোনাৰ অ'হেণ্ড কৰিব পাৰে কি তেওঁ কৰাপশ্যন এডাৰ নকৰে মানে আপোনাৰ। ছেকেণ্ড স্যাৰ ৰিজন হয় কি যোনবিলাক কংক্ৰিট আছে। I will interfere. আমাৰ কি আছে, Prevention of Corruption Act 1988. It's a very concrete law. এতিয়াতো মানুহবিলাক এইটো আণ্ডাৰে ধৰি আছে। আপুনি ক'ব পাৰে যে কমপ্লেক্স, কংক্ৰিট নহয়, কমপ্লেক্সিটি
law yes, yes, মই এইটো ক'বই বিচাৰিছিলো। এই সেইটো নকৰিব ইণ্টাৰভিউত মই মানে what word you are using very carefully যে আপুনি সেনেকুৱা এইটো বহুত ষ্ট্ৰং এটা ৱৰ্ড হৈ গ'ল ন আমাৰ ইয়াত কংক্ৰিট ল নাই এটা মানে কি মানে ইমান দিনে এখন কনষ্টিটিউচন বনালে ইমান সোপা ল বনালে ইউ আৰ এতে মানে একেলগে আপুনি গোটেইখিনিক নাকচ কৰি দিছে সেইটো এনেকুৱা টাইপ ষ্টেটমেণ্ট নিদিব একদম Okay, sir. Okay, sir. কওক Sir, second reason, sir, sir, মানে sorry, sir, অলপমান খেলি মেলি হৈ গ'ল যে অলপ টাইম ভাবি লওঁ, sir. মই আমাৰ এথিক্সত মোৰ যোন ক্লাছ কৰিছে তেওঁলোকে আমি এইবিলাক আলোচনা কৰিছোৱে কৰাপশ্যন আমি ডিটেইলছত কৰিছিলো কিন্তু যিসকলে কৰা নাই তেওঁলোকৰ কাৰণে কেইটামান মানে সলিড পইণ্ট কেইটামান কৈ দিওঁ যিকেইটা ইউজ কৰি পেলাই ইণ্টাৰভিউটো সাৰি যাব পাৰিব চ' আমাৰ কৰাপশ্যনৰ লং টাইমটো হয় pay disparities, corruption in some equal prisons, pay disparity compared to central government employees' character of efficiency of a person. Yeah. মানে পাৰ্সোনাল লেভেলত ইস্যু আছে মানে এটিটিউডিনেল লেভেলত ইস্যুজ আছে সোসাইটেল আছে ইকনমিক আছে এডমিনিষ্ট্ৰেটিভ আছে এইবিলাক বিভিন্ন লেভেলত আছে কিন্তু আটাইতকৈ যিটো মানে ইউ কেন সে হোৱাট একৰ্ডিং টু ইউ ইজ দ্য মানে প্ৰাইমেৰী ৰিজন ইজ ইউ কেন সে ইট ইজ social reason মানে কি আমাৰ সমাজত ইণ্ডিয়ান সোসাইটি or মানে আসামিজ সোসাইটি হয় ইণ্ডিয়ান সোসাইটি হয় we do not have a strong rejection for corruption there are মানে কিছুমান এৰিয়া ধৰক আপুনি কেৰালাত গুচি যাওক but generally সাউথত অলপ relatively কম হয় but other than that our attitude towards corruption is not that negative so এটো এক নম্বৰত ক'ব lack of strong rejection এটোটো সোসাইটেল লেভেলৰ পৰা যেটো আহিব মানে আমাৰ হেইটো যেটো মানে কি কয় এটো কন্ডিশনিং এইবিলাক ফেক্টৰ হৈ পেলাই মানে আমাৰ এতিয়া এনেকুৱা হৈছে যে we do not feel that মানে corruption is something that is bad বুলি হ'ব বাট মানে সেই ৰিজেকশনটো নাই কৰি আছে কোনবাই কৰক আৰু এনেকুৱাতে মানে বহুত মানুহ এনেকুৱা লগ পাব এডমিনিষ্ট্ৰেশ্যন আছে ওকে মই কৰাপ্ট নহয় এনেকুৱা টাইপ এটা কথা কোৱা মানুহ বহুত পাব বেলেগে কৰে বাট মই নহয় তাৰমানে কি আপুনি নহব পাৰে বাট আপোনাৰ ৰিজেকশনো নাই কৰাপশ্যনৰ প্ৰতি so are you getting it what I'm trying to say Yes, sir. এইটো সেকেন্ড যেটো আপুনি ক'ব এইটো আমাৰ যেটো মানে পলিটিক্যাল কৰাপশ্যন যেটো হয় যে electoral malpractices আমাৰ মানে ইলেকশনৰ সময়ত you cannot imagine the amount of money that gets মানে underhand by কিমান black money white হয় এইবিলাক মানে election is a time for মানে it is a festival of corruption you can say but it will be সেইটো নকব এতিয়াও but মানে underhand to হয় মানে the lots of মানে black money goes on in the election season so electoral malpractices বুলি আপুনি ক'ব পাৰে যে electoral malpractices can result or is a leading reason of you can say policy level corruption হয় আমাৰ যেটো higher মানে কোনোবাই কৰ্পোৰেটে কোনোবা এটা গভৰ্নমেন্টক ফেভাৰ কৰিছে তেওঁ sorry মানে গভৰ্নমেন্টে ফেভাৰ কৰিছে কৰ্পোৰেটে ইলেকশনৰ সময়ত পইচা দিছে so এনেকুৱা that is one of the significant political causes of corruption third যদি মই কওঁ third হ'ব আপোনাৰ there are certain economic causes কেনেকুৱা যে আমাৰ ইয়াতে you can say there is resource distribution হয়তো আমাৰ resources are concentrated এটো ব্ৰিটিছৰ টাইমতো এনেকুৱা আছিল এও এনেকুৱা সো যেতিয়া আপোনাৰ মানে ৰিসোর্স কনসেন্ট্রেটেড হৈ থাকিব স্ট্রাকচারাল ইস্যু আহিব রিডিস্ট্রিবিউশন নহব মানে যেটুক আমি মানে বেস্ট এক্সাম্পল ইজ ক্রনি ক্যাপিটালিজম এইবিলাক শব্দ শুনিছে নাই ক্রনি ক্যাপিটালিজম
I hope you have heard, when there is a nexus in society created among the elites, এটা political elites and economic elites. So আমাৰ economic system to এনেকুৱা which promotes resource concentration. There is lack of distribution of resources that results into concentration of resources, resulting in chronic capitalism. Of employment opportunity. Ataitke mane you can say the most significant impact is on employment generation. Employment generation nohuar karon eta major etu hoy. তাৰপিছত আমাৰ যিবিলাক আমাৰ colonial past is a major reason. আপোনালোকে ৰবাৰ্ট ক্লাইভৰ সময়তো হেৰিৰ সময়ত শুনিছিলে এটো কি আছিলে ৰবাৰ্ট ক্লাইভ যেতিয়া আছিলে ডুৱেল সিস্টেম ইন বেংগল এটো সময়ততো ইট ওয়াজ মানে তাৰ আগতো চাগে মোগল পিৰিয়ডৰ ৰেকৰ্ড আছে চাগে বাট কলোনিয়েল হেৰিয়ত মানে বস্তুটো কি হ'ল একদম চেন্ট্ৰেলাইজ এডমিনিষ্ট্ৰেশ্যনৰ কনসেপ্টটো আহি গ'ল 1935 লৈকেতো একদম মানে ফুল্লি চেন্ট্ৰেলাইজ মাজতে অকমান ডিচেন্ট্ৰেলাইজ হৈছিল কিন্তু চেন্ট্ৰেল আৰু মন কৰিব যিমান গভৰ্নেন্স মই যে ক'লো উইথ আৰু এটো কাৰণে ইম্পৰ্টেন্ট হয় যিমান আপোনাৰ পৰা গভৰ্নমেন্টটো দূৰত থাকিব কৰাপচনো সিমান বেছি হ'ব বুজিছে নাই যিমান গভৰ্নমেন্টটো আপোনাৰ পৰা ওচৰত থাকিব সিমান কৰাপচন কম হ'ব বিকজ ইউ কেন এপ্ৰোচ দ্য পিপল কনচাৰ্ন এটো কাৰণে ধৰক আমাৰ লোকেল সেলফ গভৰ্নমেন্ট বিলাক প্ৰপাৰলি ফাংচন কৰাটো কৰাপচনৰ কাৰণেও মানে টু গেট ৰিড অফ কৰাপচন দ্যাট ইজ অলসো ভেৰি ইম্পৰ্টেন্ট বিকজ আপুনি মানুহটো you should be able to hold him to account. So মানে যেটো the centralized nature of colonial past is a major reason for corruption. আৰু হেতু concomitant যিবিলাক laws আহিছে administrative laws the type of মানে institutions created by it which is more of a centralized nature with limited access of people to you can say enforce accountability that creates breeding ground for corruption. তাৰপিছত আপুনি হিউম্যান লেভেলত ক'লে মাইক্ৰো লেভেলত ক'লে যে মানে ইয়াত এটো কথাও আহিব মানে এই কলোনিয়েল পাষ্টৰ লগতে ধৰক আপুনি এটো কথা লিংক কৰিব পাৰে যে মানে এইবিলাক আমাৰ পে পেৰিটি নাই এইবিলাক এডমিনিষ্ট্ৰেটিভ যিবিলাক লুপ হোলছ মানে ল লিগেল লুপ হোলছ বিলাক legal loopholes complex laws which creates মানে complex society in a way তাৰপিছত আমাৰ মানে যেটো বেসিক হিউম্যান নেচাৰ the greed বা competitiveness unhealthy competitiveness বা মানে you can say lack of proper socialization lack of proper attitude formation that মানে you can say create the ground for aspiring to consume as much as possible আমাৰ তো হ্যাপিনেসৰ আমি হ্যাপিনেসক কিহৰ লগত ইকুৱেট কৰো কনজাম্পশনৰ ওপৰৰ লগত আমাৰ সোসাইটাল ভ্যালু এটা কি predominant value is consumerism so আমি এফালে আমি মল সল হৈছে তাৰ মানে কি দেখাইছে the more you consume the happier you will be when that is the predominant social value then that will naturally breed evils like corruption এইবিলাক কথা যেতিয়া আপুনি ক'ব then your answer will be well rounded rather than এটা কথা ক'লে ইয়াত এটা কথা তাত ক'লে এতিয়া কি হয় answerটো অকমান মানে ধৰি ৰাখিবলৈ টান হয় এটো কাৰণে আপোনাৰ বস্তুটোৰ ওপৰত দখলটো লাগিব কথাটো এটো প্ৰথমতে এটো কথা তাৰপিছত ধৰক এইবিলাক কথা ক'লে হিউম্যান নেচাৰৰ কথা ক'লে তাৰপিছত এটো কথাও ক'লে the predominant social value of consumerism is a breeding ground for corruption because the what is the value that is most prevalent in society that is accepted by all you can say we are not free from it even we are not free from it the predominant idea is that the more you consume the happier you are so hetu ideology যেতিয়ালৈকে থাকিব তেতিয়ালৈকে তো corruption থাকিব হয় না are you with me Yes, sir. Yes, sir. Now can you better frame your answer Yes, sir. yes sir এতিয়া যে কোনোবা কৰাপচনৰ কোনে দিয়েছিলে এনসাৰ এটা দিয়েছিল যে কোনোবাই দিয়েছিলে স্যার মই কৈ আছো এতিয়া স্যার ধৰিব পাৰিলো এতিয়া আপুনি এনসাৰটো অকন বেটাৰ কৰিব পাৰিম যেন লাগিছে না হয় স্যাৰ এই মানে পইণ্টছবোৰ এতিয়া স্যাৰ অলপ চিজিলকে মানে অলপ
মিলাই মেলি ধুনীয়াকে এটা আৰু স্পষ্ট হ'ব লাগে বস্তুবিলাক অ। ঠিক আছে এনেকুৱাই হয় আৰু আমাৰ যিখিনি ইনষ্টিটিউচনেল মেকানিজমছটো আমি জানোৱে যিটো আমাৰ কোনোবাই কৈছিলে ইণ্টাৰভিউ 3 C's কথা কৈছে CVC CBI CAC এইবিলাকৰ কথা আছে RTI আছে লোকপাল আছে হয় নাই এনেকুৱা টাইপটো আমাৰ ইনষ্টিটিউচন আছে তথাপিও আমি we are not seeing you can say changes in the ground why বুলি ক'লে তেতিয়া আপুনি সলিউশনটোত আহিব যে it is something where মানে no doubt আমাৰ যিখিনি ইনষ্টিটিউচনেল মেকানিজম সেইখিনিটো ষ্ট্ৰং কৰিব লাগিবই তাৰ উপৰিও the primary work has to happen through the process of socialization through education starting at childhood আৰু এইটো ক্ষেত্ৰত আপুনি NEP কথাটো ক'ব পাৰে NEP has rightfully focused on the need for early to read for inculcating right sort of values in early childhood itself when it is talking about early childhood care and education that to value education কথাও কৈছে এতিয়া NEP আপুনি এইটো কথাও ক'ব পাৰে যে এতিয়া civil service পৰীক্ষাত without appearing for a paper in ethics you cannot become a civil servant so these are steps in a way these are at personal level it is trying to inculcate as well as at social level also it is trying to create a awareness that see এইবিলাক বস্তু we have to create a social milieu এটা environment create কৰিব লাগিব এইবিলাকৰ কাৰণে তাৰ লগতে legal খিনিও লগতে যাব so আমি যদি মানে কথাটো এনেকুৱা হয় যে আচ্ছা আপোনাৰ মিশন কৰ্মযোগীৰ বিষয়ে মেইনছত পঢ়িছিল নে have you read about mission karmayogi I forgot to ask this question to anybody interviewত কাকো নকৰিলো মই mission karmayogi I hope everybody has at least you are familiar if not then you just google it and check it out there are enough resources available consolidate that idea and frame sentences so that you can use it in interview if you are required to so mission karmayogi is a step an administrative step to bring you can say better performance in government offices or etu karmayogi is not for the group A officers I think it is for group B and tolor khini kane IAS কাৰণে মিশন কৰ্মযোগী নহয় হেতৰ কাৰণে বেলেগ মেকানিজমছ আছে স্পেৰো কিবা কিবি এনেকুৱা আছে probity solve এনেকুৱা কিবি আছে anyway the idea is that আমি legally বা institutionally আমাৰ কৰিব পৰাখিনিটো কৰিলৱে তাৰ লগতে সোসাইটিৰ বাকি যিখিনি ষ্টেক হোল্ডাৰ আছে আৰু আমি কৰাপশন প্ৰবলেমটো অকল গভৰ্নমেন্টৰ প্ৰবলেম বুলি কিয় ধৰিছো কৰ্পোৰেট লেভেল কৰাপশন আছে কৰ্পোৰেট গভৰ্নেন্সৰ কথা আছে হয় না বিজনেস প্ৰেক্টিসেস বিলাক হেলদি হ'ব লাগে হয় না যে মানে এটা নেক্সাসৰ কথা কৈছো ক্ৰনিক ক্যাপিটালিজমৰ কথা কৈছো এটা কি অকল গভৰ্নমেন্টৰ ফালৰ পৰা কৰিলে হ'ব নেকি নহয় বিজনেস প্ৰেক্টিসেস বিলাক হেলদি হ'ব লাগিব হয় না এথিক্যাল স্টেকহোল্ডাৰ ক্যাপিটালিজম এথিক্যাল ক্যাপিটালিজম বিলাকৰ কথা তো পেপাৰ পত্ৰ পাইছে চাগে ক্লাউস সোৱাব বুলি দিলে ওয়াৰ্ল্ড ইকনমিক ফোৰামৰ ফাউন্ডাৰ হয় কৈ থাকে এইবিলাক কথা সো এজ এ হোল গভৰ্নেন্সত আমি ইমপ্ৰুভমেন্ট কৰিব লাগিলে মানে সোসাইটি বিজনেস কালচাৰ গভৰ্নেন্স সবতে আহিব লাগিব আৰু most importantly you have to say that মানে বেসিক বস্তুটো socializationৰ পৰা conditioning or proper conditioning proper inculcation of right attitude right from the young age you can say you require the collective resolve of the society to tackle this madness it is not something that can be tackled with one focus on one dimension only okay paise kotha So how will you answer if you are straight that there is the problem of corruption? So এতিয়া আপুনি প্ৰথমে problem of corruption to ওপৰত ক'ব yes is an existing problem and there are multiple reasons for it আৰু হেতু কাৰণে because there are multiple reasons for it solution will also be multi-pronged but holistic আৰু এটো right from life cycle approach বুলি এটা approach থাকে ন যে আপুনি বস্তু এটা মানুহ এটা জন্ম হোৱাৰ পৰা বা socialize হোৱাৰ পৰা you have to intervene তাৰ পিছতো you have to keep an eye through legal mechanisms so only putting strong laws only putting certain legal standards will not suffice
That is why we are not able to, it is a pestering problem. Are you clear? What changes will you bring after coming to the service? Okay, now you, for that you need an understanding of the service. So ইয়াতে তো মই কলোৱে আপোনাক, আপুনি এইকেইটাৰ ভিতৰত কোনোবা এটা বাছি লওক আপোনাৰ ফেভৰেট। আপুনি কোনটো সেক্টৰত কাম কৰিব বিচাৰিছে? ৰুৰেল ডেভেলপমেণ্টে ক'লে বা বোলে হেৰিৰ কথাই ক'লে, পাব্লিক গ্ৰিভেন্স ৰিড্ৰেচেলৰ কথাই ক'লে, তেতিয়া আপুনি ক'ব যে ইয়াৰ দেৰ ইজ এক্সিষ্টিং মেকানিজম ফৰ, মানে এতিয়াতো ICT বেছড সলিউশনসও আছে, বাট ষ্টিল মানে মেন বিহাইণ্ড দ্য মেচিন বুলি কয় ন, যে মেচিন ইজ এজ গুড এজ দ্য মেন বিহাইণ্ড দ্য মেচিন। চ' তাতো ৰোল থাকিবই। চ' একদম চিমলেছ চাৰ্ভিচ দিয়াৰ কাৰণে, যাতে মানে মানুহে মানে ইউ গেট চাৰ্ভিচ এট দ্য ডোৰ ষ্টেপ। এতিয়া আমাৰ বসুন্ধৰা স্কিমটো আছে, বসুন্ধৰা স্কিম হাউ ইজ ইট ফাংচনিং? প্ৰথমতেতো অকণ ঠিকে চলিলে, এতিয়া আই থিংক আকৌ ইছ্যুজ আহিছে নেকি বসুন্ধৰা ৰেজিষ্ট্ৰেশ্যনৰ কিবা কিবি। তো সেইবিলাক আৰু যে বস্তু এটা সলিউশন এটা দিলো, আকৌ আপুনি ইউ হেভ টু মানে ষ্টে আপডেটেড উইথ ইট, মানে ফলো আপ কৰিব লাগিব, কামবিলাকৰ ফলো আপ হৈছে নে নাই প্ৰপাৰ। চ' আপুনি সেইটো কথা ইউনিকলি ক'ব পাৰে যে গভৰ্ণমেণ্টৰতো বহুতেই স্কিম আছে, বহুতেই পলিচিজ আছে বা বহুত প্ৰজেক্টে গভৰ্ণমেণ্টে কৰে, বাট what I feel that follow-up action is something which is not done properly, or sometimes it is lacking. So I will, if I am given a chance to join the services, I will obviously continue the good things that is going on, but also ensure that I follow up on things so that the problems that can come at the later stage can also be addressed. It's not like you put a solution and forget about it. এনেকুৱা টাইপ কথা ক'ব পাৰে। আপুনি ডাঙৰ একো কথা ক'ব নালাগে, আপোনাৰ এৰিয়াটো কি হয় সেইটো গম পাই, সেইটো হিচাপতে আপুনি ইউ হেভ টু এড্ৰেছ ইট। ইউ আৰ নট গোইং টু বি এ মানে পলিচি মেকাৰ বা সেনেকুৱাটো নহয় ন। পলিচি মেকিং হ'ব পাৰে সেইটো, কিন্তু বহুত ওপৰ লেভেল পাবগৈ লাগিব। এতিয়াতো ইউ আৰ জাষ্ট ইমপ্লিমেণ্টিং পলিচিছ। তো সেইটো হিচাপত, সেইটো পাৰ্সপেক্টিভত ইউ হেভ টু চে। PS difference is fifth. How should I justify in front of panel if asked? Graduation medicine. Yeah, I know. Ukil, you are homeopathy, na? সেইটোত আপুনি ক'ব যে ইয়াতে চাওক যে the nature of duty of a policeman, as far as I know, the primary duty, to the best of my understanding, is public order or law and order. So to tackle the bad elements of the society and to make people feel that they are safe. Now, that is a very noble profession, but I feel that I can actually perform a role, or I feel that I am best suited to do a more diverse role than only on that aspect. So I feel 24/7 field duty or 24/7 duty related to security is something that I will not be able to do my best, or I will not be able to perform at my best. Rather, a diversity of work profile or work portfolio will be something that I am attracted to, and I feel that I can deliver my best. And this is based on my understanding with my existing knowledge of what a civil servant is and what a police service is. So সেইটোৱে এইটো দেখাব যে পিছত কিজানি আপুনি পালে তো কৰিবই ন। 5 নম্বৰ দিছে মানে কাইলৈ এনেকুৱা নহয় যে আপুনি সেইটো বস্তু একেবাৰে বেপাৰ নকৰে। মানে ইউ নো দ্য চাৰ্ভিচ, বাট আপুনি এইটো জানে যে ইউ নো ইউৰ সেলফ, কি মানে যেটো মানে 24, কাৰণ ইয়াতো আপুনি ফিল্ড ডিউটি কৰিব লগা হ'ব পাৰে, কাৰণ ল এণ্ড অৰ্ডাৰৰ ক্ষেত্ৰত আছে, আৰু আপুনি মেজিষ্ট্ৰেল পাৱাৰ থাকে ন, পুলিচৰ লগত আপুনি যাব লাগিব বহুত ক্ষেত্ৰত। So there also you have certain, you can say, pseudo policing duty to থাকিবই। So আপুনি টোটালি পুলিচিং ডিউটি টাইপ নকৰো বুলিও ক'ব নোৱাৰে, বাট এইটো কথা ক'ব যে মানে 24/7 যে পুলিচিং ডিউটি ইজ নট মাই কাপ অফ টি, মানে স্প্ৰেড টাৰ্ম, বাট উই মানে এনেকে ক'ব যাতে that is not disrespectful of the police service. Can you do it? বুজি পাইছেনে কি কৈছো মই? পাৰিব ধুনীয়াকে পাৰিব, আৰু তেওঁলোকেও জানে সেইটো কথা। Best part is they know the reason, real reason.
বাট ষ্টিল আপুনি যদি আপোনাৰ লজিকেলি কনভিন্স কৰিব পাৰে মানে সেইটো হিচাপত ক'ব পাৰে হোৱাটোৱে প্ৰেজেণ্টেশ্যনটো ইম্পৰ্টেণ্ট যে আপুনি নো কৈছে বাট ইন এ ৰেচপেক্টফুল মেনাৰ উইদাউট মানে being brutally, you can say, honest, brutally honest to হ'বই নালাগে, but without disrespecting the police force. আপুনি সেইটো না ক'ব পাৰিছে। আৰু এটা কথা মন কৰিব মোৰ এনেকুৱা লাগি আছে আপোনালোকে বহুতে আৰবান এডমিনিষ্ট্ৰেটিভটো আগত দিছে আৰবানাইজেশ্যন বা আৰবান এফেয়াৰ্ছৰ ওপৰত আপোনালোক কুৱেশ্যন সুধিব পাৰে আৰবান এডমিনিষ্ট্ৰেশ্যন দেখিলে আমাৰ আৰবান লোকেল বডিৰ কথাটো বা এইবিলাকৰ ওপৰত সুধিব পাৰে চেলেঞ্জেছ কি আছে বা আমাৰ মানে গুৱাহাটী ইজ আৰবানাইজিং বা নৰ্থ ইষ্টৰ আমাৰ বহুত মানে cities are urbanizing. What are the problems? Obviously, traffic এইবিলাকে ক'ব আপোনালোকে law and order issues আমাৰ এইবিলাক বিল্ডিং হেৰি আৰু habitat problems of habitation তাৰপৰা বেচিক civic amenities এইবিলাক কথা ক'ব স্মাৰ্ট চিটিটো গম পাইছে গুৱাহাটী পাৰফৰ্মেন্স ইজ নট দ্যাট গ্ৰেট সো এইবিলাক কথা ক'ব যদিও কিছুমান পাৰ্সপেক্টিভ জনাটো ইম্পৰ্টেন্ট হয় যে আপোনাক যদি মানে সলিউশন দিব লাগিব ন তো সলিউশনটো কেনেকৈ দিব আমাৰ যেটো আৰবান স্ফেয়াৰ বা মানে আৰবান এৰিয়াছ বিলাক দেখি ব্ৰডলি যদি আমি চাওঁ there are 3 stakeholders এক নম্বৰতে আহিব আমাৰ আৰবান এলিটস who are actually the you can say the main driving force or মানে agenda setters তেওঁলোকে এজেন্ডাটো সেট কৰে এটা গভৰ্ণমেন্টৰ এলিটসও থাকিব পাৰে প্ৰাইভেট মাফিয়াও থাকিব পাৰে মানে টপ bureaucrats টপ মিনিষ্টাৰ্স থাকিব পাৰে বেসিক্যালি who run the show তাৰপিছত আমাৰ আহি গ'ল the urban middle class এটোটো বহুত মানে actually potentially it's a very powerful class in fact amar gote freedom movement was what basically urban middle class movement led urban middle class led movement aro society apni jikono society sao jeteleke urban middle class mane rise nohoy ba kiba ta khetor organized nohoy social change ketiao nahe aro third is the urban poor ঠিক আছে এতিয়া কথাটো হৈছে কি যে আমাৰ আপুনি এটো কথা এমফাসাইজ কৰিব লাগে যে এতিয়া আমাৰ প্ৰবলেম কি যে আৰবান মিডল ক্লাস সবে নিজৰ নিজৰ প্ৰফেশনত আছে দিছি মই এনেকুৱা মানুহ লগ পাইছো এনেকুৱা বেংকাৰ্স বেংকত চাকৰি কৰা মানুহ লগ পাইছো মানে এনে কয় যে I have nothing to do with politics পলিটিক্সৰ কথা জানি কি কৰিম but before being a professional you are a citizen and being a citizen makes it imminent to not be able to avoid politics so মানে এটো attitude আমাৰ maximum urban middle class আছে যে we are uninformed and uninterested unorganized to হয় আমি তিনটা ইউতে ডিফাইন কৰিব পাৰো uninformed uninterested আৰু unorganized so আমাৰ ইয়াত মোৰ হেণ্ডৰাইটিংটো এখন বিয়াৰ কৰিব যিখন নতুন organized so this is the you can say যেতিয়া এই বস্তুটো আনটো আতৰি যাব when you become interested when you become organized and when you are informed then actually social change happens so মানে urban middle class থ্ৰুটি আপোনাৰ এটো আহিব লাগিব বস্তুবিলাক নতুন ইস্যুজ বিলাকৰ ওপৰত opinion বা মানে ড্ৰাইভিং ফোর্স that will be এতিয়া আরবান পোৰৰ ক্ষেত্ৰতো এটা পলিটিক্সে হয় আরবান পোৰক লৈ পেলাই আপুনি ক'ব পাৰিব নেকি আরবান পোৰ বেস পলিটিক্স মানে the dominant political party that does this politics কিষাণ মুক্তি সংগ্ৰাম সমিতিটো কৰেই তেওঁলোকেতো এয়া পোৰ এইটো হয় আৰু বেলেগ তেওঁলোকৰ ৰুৰেল ভেৰিও আছে কিন্তু আম আদমি পাৰ্টিটো বেসিক্যালি আরবান পোৰ ওপৰতে ন so urban poor eto politically they are more organized but actually victims to urban poor hoy te amar jibilak dhor guwahati thakibole jibilak problem ba baki jibilak mane amar pollution hoise
হেল্থ ৰিস্ক এইবিলাকতো মানে মেক্সিমাম ট্ৰাবলটো আৰ্বান পোৰ কোভিডৰ সময়ত এটা ইণ্টাৰেষ্টিং ফেনমেনা দেখা পালেন আৰ্বান পোৰ বিলাক কি হৈছিল দে মাইগ্ৰেটেড টু ভিলেজেছ what does it signify কি মানে they are more secure safe in villages মানে আটাইতকৈ vulnerable section যদি আছে তেতিয়াহ'লে they are the urban poor so এইটো এই বস্তুটো মানে কিয় লাগে মানে when you are saying that মানে urban developmentৰ ক্ষেত্ৰত আহিছো মই তো এইবিলাক প্ৰবলেমছ কথাটো ক'বই এইটো কথাও ক'ব যে মানে মানে the most important challenge in urbanization or for any development in urban areas is the factor that the urban middle class of India are uninformed, are uninterested, and are unorganized. And so we do not see, you can say, a collective voice or a collective resolve to change the existing status quo. এইটো যেতিয়া আপুনি কৈ সামাৰাইজ কৰিব তেতিয়া কিন্তু ইম্প্যাক্টটো ভাল হ'ব Are you getting it? And মোৰ কিয় এনেকুৱা ফিল হৈছে আৰবান আপোনালোকে বহুত কিছুমানৰ দেখিছিলো সেকেন্ড অপচন আৰবান আছে so মই এনেকুৱা লাগিল যে কথাটো কমন আপোনালোকে if you are comfortable you can think about it বাকি এইবিলাক আৰবানাইজেশ্যনৰ ইস্যুজ বিলাকতো জানে আৰু freebies to lower poor during election না সেইবিলাকে ন poor বিলাক অৰ্গানাইজড হৈছে freebies to lower poor কি আৰু আমি ইনো ভোট কিয় দিওঁ আমাৰ যিটো এজেন্ডা যোনে সাপোর্ট কৰে তাকে ভোট দিওঁ এটো হিচাপতে হয় ন so luring is something that happens in democracy be it in whatever manner আমি যদি কলো আপুনি ফ্রিবি নালাগে বাট আমি যে কওঁ যে ওকে এনেকুৱা এটা পলিসি লাগে য'ত there is more employment that is also a lure na এটুকুটো lure বুলি ক'ব পাৰো so democracy works that way there is nothing wrong in that political party এটা আহিব they will try to put some মানে policies before you এটো ফ্রিবি ফর্মতো হ'ব পাৰে যে আমি এনেকে তন্দক মাজে মাজে এনেকে পইচা দি থাকিম বা বস্তু দি থাকিম কথাটো হৈছে কি হেবিলাক কৰিও আলটিমেটলি আৰবান পোৰ ইজ গেটিং অৰ্গানাইজড বা হেতুৰ ওপৰত পলিটিসাইজ হৈ আছে বাট মানে অৰ্গানাইজে হৈছে বাট দে আৰ এক্সপ্লইটেড দ্য মোষ্ট না আপুনি এইবিলাক ভাল দিলে কি হ'ব আপোনাৰ আটাইতকৈ ডাঙৰ প্ৰবলেম দিল্লীত এতিয়া এয়াৰ পলিউশ্যন who are the sufferers those people living in those shanties those urban sprawls they are facing the burnt of the air pollution water pollution না মানে মই আপোনালোক সব এইবিলাক মেইনছ ক্লাছ নহয় ইয়াততো আপোনালোকে সেই পাৰ্সপেক্টিভ বিলাকতো চাবই the perspectives of মানে প্ৰেক্টিকেল যিবিলাক ইস্যুজ হয় এইবিলাকতো যে পলিউশ্যন কক আৰবানাইজেশ্যনৰ প্ৰবলেম কি মানে পপুলেশ্যন এটাতো প্ৰবলেম হয় যে আমাৰ পপুলেশ্যন ডেন্সিটি বাঢ়ে ট্ৰাফিক প্ৰপাৰ মানে হেবিটেশ্যন স্যানিটেশ্যন হয় না এইবিলাক বস্তুটো ক'বই বেসিক সিভিক ইমিউনিটিজ এইবিলাকৰ কথাটো ক'বই তাৰ উপৰিও আপুনি এইটো কথা ক'ব যে the greatest challenge in solving the problems of urban areas is that the urban middle class are the most uninterested lot among all so that is actually something global phenomena মানে গোটেই world over you see this now যেতিয়া organize হৈ যায় তেতিয়া you see all those movement so য'ত আপুনি আৰব স্প্ৰিং মিলে they are basically urban middle class yeah that's it from my side anything from your side আছে আপোনাৰ সুধিবলৈ স্যার কোয়েশ্চন এটা আছে হেৰি নাগালেণ্ড মানে 6 শিডিউলৰ ভিতৰত কিয় নপৰেনো স্যাৰ এইটো মই বৰ ভালকে বুজা নাই নাগালেণ্ড 6 শিডিউলত কিয় নপৰে 6 শিডিউলত কি পৰেটো জানে ত্ৰিপুৰা আসাম মেঘালয় হয় হয় স্যার জানো মিজোৰাম so there is a demand for keeping Nagaland in the মানে 6th schedule যাতে greater autonomy বা এইবিলাক পায় but কথাটো চাওক নাগালেণ্ড as a whole is a tribal state that meaningless হৈ যায় এটা 6th schedule মিনিংটো কেতিয়া থাকে যেতিয়া আপুনি you are among multiple populations এটা মেঘালয়টো হেতু প্ৰবলেম হয় মেঘালয় ক্ষেত্ৰত কি হয় মেঘালয় 6th schedule এৰিয়া কি হয় the whole state is a 6th schedule area
তো ultimately প্ৰবলেমটো ক'ত হয় আপুনি you create two মানে গভৰ্ণমেণ্ট মডেলছ মানে এফালেতো 6 schedule গভৰ্ণমেণ্ট মডেলটো থাকিলে এটা আপোনাৰ লেজিসলেচাৰ থাকে ফাইট হৈ থাকে মাজত সো যেতিয়া এখন ষ্টেট গোটেই ট্ৰাইবেলে হয় তেতিয়া তাত আৰু সেপাৰেটলি আপুনি শিডিউল এৰিয়া কথা কৰাৰ কথা নাহে এটা কথা মনত ৰাখিব শিডিউল এৰিয়া আমি কোড কৰো এখন শিডিউল এৰিয়া কোনোবা ষ্টেট বিলাকৰ কৰো কোড কৰো ষ্টেট যিবিলাকত ট্ৰাইবেল থাকে সো গোটেই ষ্টেটখনে যদি ট্ৰাইবেল ষ্টেট হয় দ্যাট ডিফাইজ দ্য লজিক না এতিয়া আমি পলিচিবিলাক ডাইৰেক্টলি তাতে দিব পাৰো ন তাত আৰু স্পেশাল হেৰিটো থাকিবই আৰু 371 এ আছে দেখোন নাগালেণ্ডৰ কাৰণে তাত দেখোন স্পেশাল হেৰিখিনি আছে অৰুণাচলো তেন্তে একেটাই হ'ব নেকি তেনেকুৱাই ৰিজন হ'ব নেকি এক্স্যাক্টলি মানে কথাটো এইটো যে আমাৰ কনস্টিটিউশনত 5th শিডিউল আৰু 6th শিডিউল কিয় আছে যাতে আমাৰ ট্ৰাইবেল এৰিয়াজ বিলাক আমি বেটাৰ এডমিনিষ্ট্ৰেট কৰো ফ্ৰম দ্য ৰেষ্ট অফ দ্য এৰিয়াজ অফ দ্য ষ্টেট এতিয়া সেইকেইখনত যিহেতু মানে চেলেঞ্জেছ বিলাক বেলেগ ত্ৰিপুৰা আসাম মেঘালয় মিজোৰাম তাত আমি অলপ গ্ৰেটাৰ অটনমিৰ কথা কৈছো গ্ৰেটাৰ অটনমি ফ্ৰম হোম আমি যে কৈ থাকো অটনমি ট্ৰাইবেল শিডিউল এৰিয়াজৰ অটনমি ক'ৰ পৰা অটনমি ফ্ৰম দ্য ষ্টেট লেজিসলেটিভ এছেম্বলি হয় না এটা খালি দ্য হোল ষ্টেট ইজ ট্ৰাইবেল এণ্ড হোৱাট উইল ইউ ডু সৰি আপোনাৰ straight answer to hobo say 6th schedule be it 6th schedule or be it 5th schedule it is basically meant to protect the tribal interest of the tribes in states where they are in a minority or they are in a you can say there are other dominant groups so henuka khetrot greater autonomy from the state legislative assembly so yet the whole state is tribal বুজি পালে না কথাটো কি কৈছো মই স্যাৰ বুজি পালো স্যাৰ আৰু এটা কথা কওকচোন মানে কি ধৰক নৰ্থ ইষ্টাৰ্ণ ষ্টেট কেইখনক যে 6th শিডিউল দিলে 5th শিডিউল নিদিলে মহাৰাষ্ট্ৰ বা হেৰি যে 5th শিডিউল দিছে মানে কিয় মানে সেইটো কথাটো কৈ দিয়কচোন স্যাৰ কাৰণ তাৰ ট্ৰাইবেলছ বিলাক মেইন ষ্ট্ৰীমৰ লগত বেটাৰ ইন্টিগ্ৰেটেড আমাৰ ইয়াতে আমাৰ নৰ্থ ইষ্টৰ ট্ৰাইবেলছ খিনি বা অসম ত্ৰিপুৰা মেঘালয় মিজোৰামৰ ট্ৰাইবেলছ খিনি এইটো কনসিডাৰ কৰে এজ এ গভৰ্ণমেণ্ট পলিচি কথা কৈ আছো দে ফিল দেট tribals in central area or tribals in Maharashtra for that matter or other parts of India are more integrated with the mainstream than the tribals of these areas. Etu kane beleg korise ako. Are you getting it? বুজিলো স্যাৰ বুজিলো ভালকে বুজি পালো এতিয়া আচ্ছা আৰু কোনবাই কিবা সুধিছে How will political science help in civil services? Political science is civil services. Political science is the মানে that is the heart of civil service political science কি আছে civil service যেটো লাগে এই এটা যে কলো গভৰ্ণেন্সৰ কথা political science ত আছে so আপুনি ক'ব পাৰে যে as a having trained in political science I understand governance I understand the state political science studies what it studies the state how the state functions and that way I can better understand the duties of a state official. So that is how you can illustrate or you can elaborate on this. Does it appear a tricky one? State or level link kori dibo. Political science ki study kore state. Aru yata apni ki koribole goi ase? State or hoye kaam koribo goi ase. To aru eto obvious question no. Eto hudibo pare niki. Apuna mane enukai hudibo pare apuni jodi bole mechanical engineering পঢ়ি আছে এটো আপুনি ইয়াত হেতু সুধাৰ লজিক আছে পলিটিক্যাল সায়েন্স আৰু স্টেট to প্ৰথম পলিটিক্যাল সায়েন্সৰ চ্যাপ্টাৰতে প্ৰথমতে আছে চাগে হোৱাট ইজ স্টেট বুঝছে অভিষেক বুজি পাইছে না স্যার মোৰ প্ৰশ্ন এটা আছিলে এক সেকেন্ড মই এটাকে তাৰপিছত এতিয়া অভিষেকে গ'ল আৰু ইউ কি হয় জানো স্যাৰ হয় APSC থাৰ্ড অপশন বুলি কোৱেশ্চন কৰিলে কি কম ACS এণ্ড আৰবান সাৰ্ভিচেছ
এইটোতো মই ক'লো অলৰেডি কথাটো যে আপুনি এইটো কথা ক'ব যে ছাৰ APSৰ যিটো ছাৰ মানে হেৰি হয় মানে জব প্ৰফাইলটো হয় মই যিটো বুজি পাইছো এইটো এটা ল এণ্ড অৰ্ডাৰ বেছ ছ'চাইটিক চিকিউৰিটি দিয়া আটাইতকৈ ইম্পৰ্টেণ্ট কাম হয় বহুত ইম্পৰ্টেণ্ট কাম হয় বাট মোৰ যিটো পটেঞ্চিয়েল মই ভাবো যে মই 24/7 ল এণ্ড অৰ্ডাৰ ডিউটি বা 24/7 ফিল্ড ডিউটিতকে মই এটা ডাইভাৰ্ছ পৰ্টফলিঅ' থকা চাকৰিত মোৰ নিজৰ পাৰ্চনেলিটিটো বেটাৰ ডেভেলপ হ'ব হা বা মই বেটাৰ কৰিব পাৰিম তেনেকুৱা টাইপ মই এনেকুৱা নহয় যে মই ফিল্ড ডিউটি নকৰো এইটোত লাগ কৰিম কিন্তু সেইটো হয়তো অলপ সময়ৰ কাৰণে হ'ব কিন্তু 24 ঘণ্টা এই ফিল্ড ডিউটি বা ল এণ্ড অৰ্ডাৰ ডিউটি কৰাৰ কাৰণে মই মানে মই নাভাবো যে মই বেষ্ট দিব পাৰিম সেইটো ক্ষেত্ৰত মই এইটোত বেষ্ট দিব পাৰিম য'ত মই এটা ডাইভাৰ্ছ পৰ্টফলিঅ' পালে আই উইল গেট I feel I can do my best but এইটোও নহয় যে মই পালে নকৰো গম পাইছে না are you getting it who is PUU কোন হয় সাউণ্ডটো কমাই লওক সাউণ্ডটো মিউট কৰিবলৈ কওক পুষ্পাঞ্জলি অ'কে আচ্ছা তাৰপিছত আহিলে আমাৰ নয়নজ্যোতি সুধিছে ইঞ্জিনিয়াৰিং চিভিল এইটো কথা আমি মানে নয়নজ্যোতি আপোনাৰ কিহত আছিলে ইঞ্জিনিয়াৰিংটো মেকানিকেল নে কি আৰু নয়ন আপোনাৰ ইঞ্জিনিয়াৰিং হেৰিটো কি আছিলে ব্ৰাঞ্চটো কি আছিলে ইলেক্ট্ৰনিক্স এণ্ড কমিউনিকেশ্যন আহিছে কিন্তু দেই এইবাৰ ইলেক্ট্ৰনিক্স এবাৰ বোলে বৰ প্ৰশ্ন সুধিছে বোলে একদম মানে ইন ডেপথ বোলে একদম গ্ৰেজুৱেশ্যনৰ ছাবজেক্টৰ প্ৰশ্ন সুধিছে ছাৰ আপোনাৰ যাৰ অলপ দিন হৈছে তেওঁকতো সুধিব নালাগে আপুনি বেংকিং ছেক্টৰত আছে ইমান বছৰে হয় ছাৰ হয়তো এনেকুৱা হ'ব পাৰে যোনে লাষ্ট 2-3 ইয়াৰ্ছত পাছ কৰিছে তেওঁলোকক সুধিব পাৰে কিন্তু আপোনাৰ 10 ইয়াৰ্ছ হ'ল ন ছাৰ 15 বছৰ হ'ল মানে সেইটোৱে মানে 10 years ক্লাছ চ' সেইটোতো সুধিব নালাগে কিন্তু ষ্টিল হোৱাট উইল ইউ ডু আপুনি ব্ৰড বেছ যদি ইঞ্জিনিয়াৰিং এণ্ড চিভিল চাৰ্ভিচেছ সোধে তেতিয়াহ'লে আপুনি এইটো বস্তুটো ধৰক এইবিলাকৰ কথা কৈ দিব মানে ৰুৰেল ডেভেলপমেণ্টৰ কথা ক'ব বা প্লেনিং বা আৰ্বান এফেয়াৰ্ছৰ কথা ক'ব এইবিলাকতো ইঞ্জিনিয়াৰিং নলেজ লাগে এক্সপাৰ্টিজ লাগে এগ্ৰিকালচাৰ ক্ষেত্ৰত লাগে আমাৰ ধৰক চিভিল ইঞ্জিনিয়াৰিং নলেজটো আমাৰ টাউন প্লেনিং এইবিলাকত লাগে চ' এইটোৱে এনহেন্সে কৰিব আৰু এটা কথা মনত ৰাখিব যে আপুনি এটা বস্তু এৰি পেলাই এটা বস্তুলৈ অহা নাই আপুনি সেই বস্তুটোৰ knowledge you will obviously that will aid your job as a civil servant it will create a synergy in your approach সেই আন্ডাৰষ্টেণ্ডিং টোৱে এনালাইটিকেল এইবিলাকতো হয়ে ডেডিকেটেড হয় বা এইবিলাক আছে কিন্তু the main thing is that there are areas of governance where your training as an engineer will help you directly say agriculture ক্ষেত্ৰত আপোনাৰ এইবিলাক ইৰিগেশ্যনৰ ক্ষেত্ৰত এইবিলাকতো ইঞ্জিনিয়াৰ্ছ হ'লেতো ভাল হয় ন যিজন বিউৰ'ক্ৰেট হয় তেওঁ বুজি পাব টেকনিকেল কথাখিনি বুজি পাব তাত আৰু ইলেক্ট্ৰনিক্সৰ হ'লেতো ইলেক্ট্ৰনিক্স ইজ লাইক মানে কি এতিয়া আমাৰ গোটেই ICT বেছড গভাৰ্নেন্স যিটো ICT বেছড গভাৰ্নেন্স নহয় জানো গভাৰ্নেন্সৰ মডেলটো সেইটোতো বেচিকেলি what is at the heart of it is basically you can say to semiconductor based কথাটো ক'বলৈ গ'লে হয় না so electronics is you can say the heart and soul of all communications or all you can say transmissions so এইটোত বেসিক আন্ডাৰষ্টেণ্ডিং এটা থাকিলে আৰু এতিয়া যেহেতু আমাৰ ডিজিটেল সিকিউৰিটি কথাও আহিছে সো ডিজিটেল গভৰ্নেন্সৰ কথালে আপুনি গুচি যাব পাৰে যে ডিজিটেল গভৰ্নেন্স সাকসেসফুল কেতিয়া হ'ব বা এইবিলাকতো কাম থাকিব ইঞ্জিনিয়াৰ এজনৰ বা ইঞ্জিনিয়াৰিং নলেজটো আপোনাৰটো লোকচান নকৰে ন আপুনি যেতিয়া এডমিনিষ্ট্ৰেটৰ থাকিব that has utility আপুনি এইটো চাব লাগে যে আপোনাৰ জব প্ৰফাইল বা আপোনাৰ একাডেমিক বেকগ্ৰাউণ্ডটো এডমিনিষ্ট্ৰেশ্যনৰ কোনটো লাইনৰ লগত বেছি আপুনি খাপ খাব পাৰিব সেই হিচাপত আপুনি কৈ দিব কথা এই যে আমি প্ৰথমতে খিনি আলোচনা কৰিলো এইবিলাক বস্তু যে ৰেভিনিউ আপুনি ইকনমিৰ মানুহ থাকিলে এইবিলাক কথাত ক'ব পাৰে কথা ক্ৰাইচিছ মেনেজমেণ্ট ডেভেলপমেণ্ট প্ৰজেক্টছ বিভিন্ন ডেভেলপমেণ্ট প্ৰজেক্টছত কাম থাকে so সেইবিলাকত you can use your engineering knowledge
You create synergy in your work working as an engineer as well as a bureaucrat. There are ways. আৰু এইটো actually self-defeating হয় questionটো because APSC permit চিধা কথা হ'লেতো আপুনি ক'ব যে permit কৰিছে কাৰণে আহিছো ন because APSC is a generalist exam, it allows everybody to come and sit for the exam, and actually it requires the knowledge of people of all background. এটা সেই একে লজিক এইটো হ'ব পাৰে যে আপুনি হিষ্ট্ৰী পঢ়িছে, আপুনি হিষ্টৰিয়ান হ'ব লাগে, কিয় আহিছে চিভিল চাৰ্ভিচ? সেই হিষ্ট্ৰী পঢ়া মানুহজনটো কমফৰ্টেবল হয় ন সেইটো কুৱেশ্যন নাহে বুলি, ত' সেনেকুৱা কথা। আচ্ছা ৱেইট, আমাৰ কুৱেশ্যনছ বহুত আহিছে। Kukil Borman, being a doctor, why have you chosen to appear for civil service when the doctor-patient ratio in India is dwindling? Don't you think it's a waste of a seat? মানে সেইটো এটা কথা যে চিট ৱেষ্ট হৈছে, গভৰ্ণমেণ্টৰ ৰিচোৰ্চ ৱেষ্ট হৈছে। ৱেষ্ট নহয়, সেইটোৱে দেখাব লাগে। ইট ইজ নট এ ৱেষ্ট। কেনেকে দেখাম? A doctor in administration can bring a different perspective to administration. What perspective? Health policy কথা, আপুনি সাব ডিভিজন এটাত আছে, আপুনি সাব ডিভিজনেল এছডিও হয়, তাৰ হস্পিটেলখন প্ৰপাৰলি চলি আছে নে নাই, সেইটো আপোনাৰ পাৰ্সপেক্টিভটো বেছি ৰিলেভেন্ট হ'ব। হয়তো আপোনাক কাইলে এডিসি হেল্থ কৰি থবলৈ বেছি সুবিধা হ'ব, বুজিছে নাই? ক্ৰাইচিছ মেনেজমেন্টৰ ক্ষেত্ৰত আপোনাৰ সেইটো নলেজ হেল্প কৰিব। আৰু আপুনি অকল সেই হেল্থ পৰ্টফলিঅ'টোৰ বুলিয়ে কথা নহয়, আপুনি যিকোনো পৰ্টফলিঅ চলালে, বাট সেই বস্তুটোতো আপোনাৰ স্কিলটোতো আপোনাৰ পৰা গুচি নাযায় ন। আপোনাক যে ট্ৰেইন কৰিলে, আপোনাৰ ওপৰত পইচা ইনভেষ্ট কৰিলে, আপোনাৰ ওপৰত মানে সময় ইনভেষ্ট কৰিলে চৰকাৰে, এই স্কিলটো আপুনি যে ডেভেলপ হ'লে সেইটো গুচি নাযায়। সেইটো ভলণ্টাৰী এফৰ্টতো আপুনি দিবই পাৰিব। কেতিয়াবা আপুনি এইটো ক'ব পাৰে যে ইয়েছ, অন ভলণ্টাৰী বেচিছ, on any মানে holidays or in my free time I will offer public services. So that skill doesn't go away from you না। এনেকুৱা নহয় যে আপুনি সেইটো এৰিলে আপোনাৰ স্কিলটো গুচি যাব নেকি সেইটো আপোনাৰ পৰা? নাযায় ন। I hope I can bring some clarity. আহিছে নে কুকিল? Electronics, okay. Second preference is a superintendent of tax. What kind of questions may arise? And nothing will arise. Second option available nahi. আপুনি ট্ৰেইনিং ললেহে পাব। এনে ইকনমি বেসিক শ্ৰেণীটো জানে, ডাইৰেক্ট টেক্স ইনডাইৰেক্ট টেক্স কি হয় এইটো জানে, এইটো এনেও সুধিব পাৰে। Sir, questions regarding artificial flood, drug menace, construction leading to pollution. Your point was so not possible. It's not a mains class, brother. You have to find it out. মানে এইটো এইবিলাকে আৰু কি ক'ব, এইবিলাকতো you can handle it, I feel. Artificial flood কি আৰু, better urban governance, better city planning, better মানে এইটো আমাৰ drainage system বা river stream management, river flood management, এইবিলাক কথা আহিব। Drug menace to দুইটা পক্ষই আছে আমাৰ। Drug menace to কি হয়? It is a medical health issue as well as a social issue. So দুইটা লেভেলত diagnosis to কৰিব লাগিব না। আপুনি you are a doctor, you know how to deal with problems. First diagnose the problem, তাৰপিছত আপুনি solution বিচাৰক। Problem diagnosis to যদি ঠিক হয়, তেতিয়া solution naturally আহিব। এইটোত আপুনি পইণ্ট ল'ব, মুখস্থ কৰিব, এইটো নহয়। You people are smart enough না, you have cleared means. তাৰপিছত kindly explain about sub-district and how will the administration. এই যে মই ক'লো মুনমি, এইটো যে মই যে এটা কথা ক'লো, মানে আছিলে নে নাজানো, যেটো গভৰ্ণেন্সৰ ক্ষেত্ৰত মই কি কৈছিলো? গভৰ্ণেন্স মানে আজিকালি গভৰ্ণিং উইথ, আৰু এটা কথা কি ক'লো, দ্য প্ৰিন্সিপল অফ সাবসিডিয়াৰিটি। এই দুইটা প্ৰিন্সিপল হেতুত ফিট হয়। এই দুইটা প্ৰিন্সিপল ইয়াত ফিট হয় যে government is better if it is nearer to people. The further the government is from the people, the more chances of malgovernance, the more chances of corruption, the more chances of lack of public grievance redressal.
So sub district create কৰা মানে কি আমি গভৰ্ণমেণ্টক মানুহৰ ওচৰলৈ আনিছো and that is at the heart of you can say democracy or good governance. Clear? Administration positions মানে কি হয় administrative positions মানে কি পোস্ট পায় বুঝলা আপুনি কি কয় এচিষ্টেণ্ট কমিশনাৰ হিচাপে সোমাব তাৰপিছত আপুনি SDO হ'ব বা ADC হ'ব তাৰপিছত আপুনি যদি সেইটো লাইনতে থাকে হয়তো DC হ'ব কমিশনাৰ হ'ব কিবা কিবি হৈ থাকিব অকল সেইটো লাইনৰ পৰা যদি আপুনি বেলেগত যায় তেতিয়াতো বেলেগ হৈ যাব ন মানে স্যাৰ মই মানে সুধিব বিচাৰিছিলো সাব ডিষ্ট্ৰিক্টত মানে এতিয়া ডিভিজনটো কেনেকে কৰিব এতিয়া যেনেকে DC এনেকে আছে তো ডিষ্ট্ৰিক্টত ডিষ্ট্ৰিক্ট কমিশনাৰ তো সাব ডিভিজনত কিবা তেনেকুৱা ডিভিজন আহিব নেকি সাব ডিভিজনৰ SDO থাকে তাৰপিছত EC বিলাক থাকে ইলেকশ্যন কমিশনাৰ থাকে SDO থাকে সাব ডিভিজনেল অফিচাৰ থাকে সাব ডিভিজনেল অফিচাৰ্ছ বিলাক আই থিংক ইকুইভেলেন্ট টু ADC হয় এইবিলাক ইমান নিটিকিটি নাযায় এইবিলাক এডমিনিষ্ট্ৰেটিভ হেৰি সেইটো আপুনি নাজানাটো এক্সপেক্টেড আৰু এইটো কোনেনো আৰু সেইটো আপুনি বেলেগত গ'লেতো বেলেগে হৈ যাব ন বেলেগ এটা পৰ্টফলিঅ'ত গ'লে আপুনি ওকে থ্যাংক ইউ সেইটো সোধা প্ৰশ্ন নহয় ইণ্টাৰভিউত I don't feel it will come. Okay, anything more? Otherwise, you can end it for the day. Anything কিবা আছে নেকি নাই এইবিলাকে হ'ব বুজিছে এতিয়া এই পাৰ্সপেক্টিভ বিলাক ঠিক কৰিব মানে why civil service সেইটো মানে এইটো কি হয় civil service you can answer it better rather than নিজৰ প্ৰবলেম বিলাক গাই থকাতকে বা নিজৰ কণ্ডিশ্যনছ বিলাক স্যাৰ এতিয়া যে বিহাৰত কাষ্ট সেন্সাছৰ কথা চলি আছে সেইটোৰ বিষয়ে কিবা সুধিব পাৰে নেকি মানে মই সাপোৰ্ট কৰো নে নকৰো তেতিয়া কিবা কি ক'ব পাৰিম মানে সেইটোতো মই এটা ভিডিঅ' বনাইছোৱে ইউটিউবত কিন্তু মই যদি ব্ৰিফলি ক'ব লাগে তেতিয়াহ'লে ছাপৰ্টটো কৰোঁ কাষ্ট সেন্সাছ কৰিব লাগে কিয় কৰিব লাগে হোৱাট ইজ দ্য ষ্ট্ৰংগেষ্ট ৰিজন ফৰ কাষ্ট সেন্সাছ চবেই কৰিব লাগে কিয় কৰিব লাগে বিকজ উই হেভ কাষ্ট বেছড পলিচিজ কি কাষ্ট বেছড পলিচি আছে বেচিকেলি কাষ্ট বেছড ৰিজাৰ্ভেশ্যন আছে both in legislature as well as in jobs so আমি যেতিয়া গভৰ্ণমেণ্ট পলিচি আমাৰ হয় যে আমি কাষ্ট বেছড আমি মানুহক বা এটা মানে গভৰ্ণমেণ্টে সেইটো বেচিছত কাম মানে পলিচি বনায় যে কোন কি কাষ্টৰ হয় সেইটো বেচিছত কাৰোবাক বেনিফিটছ দিব কাৰোবাক কিবা দিব সেইটো যেতিয়া হয় তেতিয়াহ'লে আমাক এভিডেন্সটো লাগিবই ন আমিতো এভিডেন্স বেছড পলিচি মেকিঙৰ কথা শুনিছোৱে when you are taking up a policy you need evidence and for that you need data so that's the right thing to do but yeah what is wrong is politicizing the issue wrong is using that data for your political gains that should not happen otherwise it is very practical we need it এটা 31 ৰ ডেটা লৈ পেলাই আমি এটা কেনেকৈ যদি একচুয়ালি ৰিজাৰ্ভেশ্যন আপোনাক যদি সোধে যে do you think that reservation should sustain এটা আপুনি ক'ব যে it is not a permanent policy or it is not neither it's a permanent solution মানে the very idea that we want to achieve is social justice সমাজত যেতিয়ালৈকে inequality থাকিব যেতিয়ালৈকে এটা major section of people are deprived or they are facing certain challenges existing in society government intervention to লাগিবই so government intervention not only in terms of reservation but also in terms of other policies education health আপোনাৰ women এইবিলাকৰ ক্ষেত্ৰতো they are kind of a you can say হেৰি হয় intervention হয় এটা women reservation bill হেতুটো এটা reservation হয় ন so caste based reservation অকল reservation নহয় ন আৰু যেতিয়া caste based reservation আছে আপুনি তো caste census কৰিবই লাগিব ন what is there should be no two way about it স্যাৰ মানে কথা এটা আছিলে হেৰি কি মণিপুৰত যোনটো মানে হেৰি হৈ আছে কুকি ট্ৰাইবছ বিলাকে তেওঁলোকৰ এটা মানে কনচেপশ্যন হৈ গৈছিলে যে মেইটেইখিনি হেৰি পাব বুলি সেইখিনি সুবিধাখিনি পাই আছে সেইটোৰ কাৰণে কিবা ইছ্যু হোৱাৰ মানে সেইটো বিষয়ত অকণমান কিবা ক'ব পাৰিব
না সেইটো মিসকনচেপচনৰ কথা নহয়, এইটো ক্লিয়াৰ কাট এথনিক কনফ্লিক্ট হয়। এইটো ইমান ডাঙৰ মানুহ মানে মিসকনচেপচন মৰে নেকি? দে আৰ ক্লিয়াৰ, এভৰিবডি হেজ দেয়াৰ এজেণ্ডাজ। এইটোত কোনো মিসকনচেপচনত ভুল হৈ গ'ল কাৰণে মানুহ মাৰি থাকে নেকি ইমান? তাতে যিটো লেভেলৰ অট'মেটিক বন্দুক আছে নহয়, কাশ্মীৰতো নাই ইমানখিনি। The amount of automatic weapons floating in this area right now is very dangerous. So এতিয়া কথাটো হ'ল কি, যেতিয়া আপোনাৰ এটা আইডিঅলজি থাকিব and you have a different perception about it, আৰু সেইটো আপুনি বিশ্বাস কৰে, then আৰু সেনেকুৱা যদি কনফ্লিক্টিং আইডিঅলজি কাৰোবাৰ আছে, then it will create problems. এতিয়া সলিউশনটো কি হ'ব পাৰে? এটাতো আমি গ্ৰাউণ্ড লেভেলত এইটো এটা ল এণ্ড অৰ্ডাৰ ইছ্যু হৈ আছে যে বন্দুকখিনি উঠাই আনিব লাগে। এটা কথা ঠিক যে মানুহৰ হাতত বন্দুক ইমান বেছি কেনেকে পালে উইদাউট সেইটো ইট ৰেজেছ কুৱেশ্যনছ। চ' সেইটোৰ কাৰণে ইনকুৱাৰী হ'ব লাগে কিয় কেনেকে ইমান বন্দুক চাৰ্কুলেট হ'ল, আৰু আমি প্ৰথমতে চিটুৱেশ্যনটো আমাৰ হাতত আনিব লাগিব ন। মানে ইলিগেল ৱেপনছ ইউ কেনট প্ৰচেছ, আপুনি কি কৰে সেইটোৰ পিছৰ কথা। প্ৰথম এজ এ সলিউশন, প্ৰথম ষ্টেপটো হ'ব যে উই শুড immediately tackle the crisis at hand, that is take out the guns from the area or take out as maximum guns as possible, sort out the ensure that no further deaths happen. তাৰপিছত লং টাৰ্ম আপুনি মানে যিটো অটনমি কথাই কওক বা ইকনমিক ইণ্টাৰডিপেণ্ডেন্স, যিটো আই ফিল কেন বি এ সলিউশন। এই দুইটা কমিউনিটিৰ মাজত কিছুমান মানে ইকনমিক এক্টিভিটিজ কিছুমান যদি আমি ক্ৰিয়েট কৰিব পাৰো, সেইটো এগেইন দেট ইজ এ ভেৰি ইউটোপিয়ান আইডিয়া, বাট তেনেকুৱাই হয় সলিউশন বিলাক। নহলে আৰু আপুনি বড়োলেণ্ড বা BTAD যেনেকে ক্ৰিয়েট কৰিছে এনেকে কৰি পেলাই হেৰি কৰিব লাগিব। বাট বেচিক আইডিয়া ইজ মানে ছচিয়েল কনফ্লিক্ট কেলে হয়? আপোনালোকৰ মতে, আপোনালোকেতো পঢ়িছে GSS, আপোনালোকৰ মতে কিয় হয়? দুটা গ্ৰুপ কনফ্লিক্টৰ ৰিজনটো কি হয়? হোৱাট ইজ দ্য প্ৰাইমেৰী ৰিজন ফৰ এ গ্ৰুপ কনফ্লিক্ট? কোনে ক'ব পাৰিব? Sir, if I may say, Yes. the primary reason for such conflict is basically they are competing for a common resource, and resource is the scarcity of the resource, or the kind of going for a kind of common resource, and that is the reason the first conflicts begin. The first place. Okay, considering the fact that we মানে আমাৰ resources are limited, মানে আমি ল্যান্ডৰ ক্ষেত্ৰতে যে আমাৰ proportion মানে world population টাৰ্মছত আমাৰটো কিমান? Percentage of land is nothing compared to the percentage of population. So আমাৰটো সদায় limited resource problemটো সদায় থাকিব. Does it mean we will have group conflicts everywhere? It doesn't happen that way, na? Actually, the main reason is lack of interaction. When people live in ghettos, মানুহে যেতিয়া আপুনি আপোনাৰ ঘৰত আছে, আপোনাৰ কাষৰ মানুহজন নিজৰ ঘৰত আছে, আপোনালোকৰ মাজত যেতিয়া কোনো কথা বতৰা, কোনো টাইপছ অফ মানে ইণ্টাৰকানেকশ্যনছ নহয়, there can be high probability যে কোনোবা এদিন আপোনালোকৰ মাজত কিবা এটা গণ্ডগোল হৈ যাব। কিন্তু মাজে মাজে যদি যিয়ে হওক, মানে কিবা হেৰিয়ে হওক বা কেতিয়াবা বোলে কাজিয়া লাগিলে বা কিবা ইণ্টাৰেকশ্যনটা যেতিয়া হৈ থাকিব, চান্সেছ অফ কনফ্লিক্ট ডিমিনিছেছ, হয় নাই? চ' প্ৰথমটো আপুনি ঘেটোৱাইজেশ্যনটো নাইকিয়া কৰিব লাগিব ন। এতিয়া ফ্ৰান্সত কি হৈ আছে? ঘেটো, ইউৰোপ মানে ব্লেকছ বিলাকৰ ঘেটো, মুছলিমছ বিলাকৰ ঘেটো, মানুহবিলাক, আৰু এইটো টেণ্ডেঞ্চি আমাৰ ইণ্ডিয়ানছ বিলাকৰ বাহিৰ, মানে ইউ টেণ্ড টু ফ্লক টুগেডাৰ, মানে বাৰ্ডছ অফ same feeder flock together, যে সেই টাইপৰ, মানে you don't tend to interact with other type of nationalities or other type of people you encounter. So that breeds মানে contempt, and contempt breeds violence. So প্ৰথম কথাটো আমি এটা বেসিক লেভেলত চাবলৈ গ'লে ইন্টাৰেকশন তো আনিব লাগিব at multiple levels. So that is how group conflicts can be, you can say, that can be the first stage of group conflict solution. কি আমি মানে ইন্টাৰেকশনছ বঢ়াব লাগে, তেতিয়াহে মানুহৰ মিসকনচেপচনছ বিলাক নাইকিয়া হ'ব, ইনচিকিউৰিটিজ বিলাক নাইকিয়া হ'ব। Getting it? Are you enlightened or getting some better idea? এনেকুৱাই হ'ব। একো নাই, ইণ্টাৰভিউলৈ যাব একদম কনফিডেন্টলি যাব, ভাল হ'ব।
যেতিয়া ইণ্টাৰভিউ হলৰ বাহিৰত থাকিব ন, এতিয়া ভাবিব যে নাই হৈ গ'ল, মোৰ যিখিনি কৰিব লগা আছিল আই হেভ ডান ইট, আই উইল মানে ভালেই হ'ব, হেণ্ডেল কৰি ল'ব পাৰিব। আৰু যিবিলাক বস্তুত অকমান ডাউট থাকে বেছি মাইক্ৰত সোমাই নাযাব, ওপৰে মানে বস্তুটো মেইন মানে লাৰ্জ বিগ পিকচাৰটোত গুচি যাব মানে বস্তুটো। আৰু ইমান বেছি কন্ট্ৰভাৰ্চিয়েল বস্তু নুসুধে, তাতো আপোনালোকে কৈ নল'ব ঘপককে। এইটো যদি কোনোবাই ক'লে যে গভমেণ্টে কোনো কংক্ৰিট লয়ে বনোৱা নাই, সেইটোত আপোনাক ধুই পেলাব পাৰে সেনেকুৱা এটা ষ্টেটমেণ্ট দি দিলে। মানে 5 মিনিট মান আপোনাক গালিয়ে পাৰি দিব পাৰে ইণ্টাৰভিউটোত, সেনেকুৱা টাইপ এটা কথা হৈ দিলে। কিবা কিবি কথা, যদি আপুনি চৰি বুলি কৈ আপোনাৰ মানে you will have to go to the back foot মানে তেনেকুৱা হয়। That's it. Thank you. কিবা আছে যদি সুধিব পাৰে, গুড নাইট দিম আৰু। আৰু কিবা সুধিব থাকিলে সুধিব, মোক মেছেজ দিব। স্পেচিফিক হেৰি সুধিব আৰু এইবিলাক নিজৰ ফালৰ পৰা এফৰ্টটো দি থাকিব দেই, ভালকে চাবলৈ যিখিনি পাৰে। জিঅ'গ্ৰাফি কিন্তু চাব দেই। জিঅ'গ্ৰাফি মানে কি বেচিকেলি কোনখন কাণ্ট্ৰি বা আমাৰ ষ্টেটৰ জিঅ'গ্ৰাফিটো, আমাৰ ডিষ্ট্ৰিক্ট টাচিং বাংলাদেশ, ষ্টেটছ অফ নৰ্থ ইষ্ট টাচিং ম্যানমাৰত গণ্ডগোল হৈ আছে, চাইনা কোন মানে ক'ত টাচ হয়, চাইনাৰ কোনকেইখন প্ৰভিন্স ইণ্ডিয়াত টাচ হয়, বা আমাৰ ওচৰত থকা প্ৰভিন্স কেইখন বেছি নহয় ন, এইফালে জিনজিয়াং আছে, টিবেট আছে, ইউনান আছে। এই বস্তুটো অকমান জানিব লাগে। জিঅ'গ্ৰাফিৰ ওপৰত সোধে। আৰু আমাৰ নদী চদীবিলাকৰ ওপৰত, আমাৰ নৰ্থ ইষ্টৰে মানে অসমৰতো আপুনি বৰাক নদীৰ ট্ৰিবিউটৰী বা ব্ৰহ্মপুত্ৰতো এইবিলাক জানিবই, অকণ গংগা চংগাৰো অকমান চাই ল'ব। এইবিলাকৰ বেছিক জিঅ'গ্ৰাফি কিছুমান সোধে মানে ইণ্টাৰভিউ, বেছিক লেভেলত জিঅ'গ্ৰাফি সুধিবও লাগে এইবিলাক বস্তু। Okay, good night. Thank you.